নমস্কাৰ বাইদেউসকল আজি মই আপোনালোকক দহি কেনেকৈ গুঠে এইটো দেখুৱাব ওলাইছো তাৰ কাৰণে আমাক কি লাগে আমি এইখিনি ল'ব লাগিব যেহেতু এখন শাড়ী হয় আৰু শাড়ীত ইয়াৰ বেছি পৰিমাণৰ ৰং যেটো আছে সেইটো মই লৈছো এয়াৰ গোল্ডেন কালাৰ ইয়াত বহুত ধৰণৰ কালাৰ আছে কিন্তু আমাক আমি দেখুৱা মানে আমি ভাল লগা কৰিব লাগিব যেটো মানে বেছিকৈ ৰং আছে সেই ৰঙৰ আমি দহি গাঠিব লাগিব তো তাৰ কাৰণে মই এইটো গোল্ডেন কালাৰ আনিছো তাৰ পিছত আমাক দহি গাঠিবৰ কাৰণে কেঁচি লাগিব ডাঙৰ বেজি লাগিব আৰু আমাক গুলি সূতা লাগিব গুলি সূতাটো গোল্ডেন কালাৰ হলে বেছি ভাল আছিল মোৰ ওচৰত নাই কাৰণে মই এইটো মিলাই লৈছো সূতাৰ লগত তো ইয়াক কেনে ধৰণে কৰা যায় আমি প্ৰথমতে এনেকুৱাকৈ ৰছী বনাই ল'ব লাগিব ইয়াত তিনিডাল সূতা আছে ৰছী বনাই লম্বা ৰছী বনাই ল'ব লাগিব এতিয়া মই আৰম্ভ কৰিম এই সূতাৰে কেনেকৈ প্ৰথমতে ইয়াক গাঠি যাব লাগে লম্বা সূতা লৈ ল'ব তেতিয়া বহুত দূৰ যাব ই এইটো অলপ লম্বা ৰাখিব কাৰণ এয়া আমাৰ আকৌ গাঠি পৰিব ইয়াত আপুনি হাতেৰে প্ৰেছাৰ দিবৰ কাৰণে আমাক গাঠিৰ প্ৰয়োজন হ'ব মই লম্বা ৰাখিছো কাৰণ ইয়াত এটা গাঠি আহিব তো আমি এতিয়া ৰাখিম 1 ইঞ্চ এই কাৰণে ৰাখিছো ইয়াৰ সৌন্দৰ্যটো বঢ়াবৰ কাৰণে আমি যদি দূৰত্ব দিওঁ তেতিয়া পাতল হৈ যাব আমি যদি ঘনকৈ দিওঁ তেতিয়াও দেখিবলৈ বেয়া হ'ব সেইকাৰণে মই 1 ইঞ্চ দূৰত মই ৰাখিছো যাতে দহিটো দেখিবলৈ ধুনীয়া হয় ইয়াত আমি গাঠি দি যাম কাৰণ ইয়াত যদি গাঠিটো দিওঁ তেতিয়া আমাৰ হাতখন স্লিপ নকৰে যদি গাঠি নিদিওঁ আমি গাঠি নিদিয়াকৈ কৰিলে আমাৰ হাত স্লিপ হৈ যাব আৰু দহি গুঠাৰ যিটো হেৰি লাগে টান হ'ব লাগিব নহ'লে আমাৰ চিল্ক সূতাটো খুলি যাব সেইকাৰণে আমি গাঠিটো দি ল'ব লাগে এনেকৈ প্ৰথমতে আমি গাঠি গ'লো তাৰপিছত নেক্সট গাঠিটো আমি দিব পাৰিম দুটা গাঠি দিব যাতে বস্তুটো ভাল হয় খুলি নাযায় কেতিয়াও যদি দৰকাৰ হয় ইয়াত এটা ৱেট দি ল'ব তেতিয়া কাপোৰটো পিছলি নাহে এতিয়া আমি দহি গাঠিম এয়া মই চিল্ক সূতা লৈছো আমাক যিমান পৰিমাণৰ লাগে সেইখিনিহে আমি ল'ম তো তাৰ কাৰণে মোক এইখিনিৰ প্ৰয়োজন গাঠিটো মানে দেখিবলৈ কিমান ধুনীয়া হ'ব দহিটো মই এইখিনি বস্তু লৈছো এতিয়া আমি দহিটো কেনেকৈ গাঠি দহিটোত গাঠিবিলাক কেনে ধৰণে দিয়ে এইটো দেখুৱাম
তো মই আপোনাক আগতে কৈছিলোঁ ইয়াত গাঁঠি দি লৈছোঁ তাৰ কাৰণে মোৰ সুবিধা হৈ আছে এতিয়া এই দুবাৰ দিলোঁ দুবাৰ দিয়াৰ পিছত নেক্সট আমি আকৌ দুবাৰ দিম গাঁঠিটো যাতে মজবুত হয় ই যাতে কেতিয়াও খুলি নাযায় দুবাৰ দি দিলোঁ এতিয়া আমি আমাক যিমানখিনি লম্বা লাগে সেই লম্বা অনুযায়ী আমি কাটি দিম এইখিনি লম্বা হ'লে ধুনীয়া হ'ব দেখিবলৈ বা আমি বেছি শৰ্টো নকৰোঁ আৰু বেছি লম্বাও নকৰোঁ এই গাঁঠিটোই আমাৰ দহিটো মজবুত কৰি ৰাখে আপোনালোকে মন কৰিব মই কেনে ধৰণে গাঁঠিটো দিছোঁ ইয়াত মই দুবাৰ দিছোঁ আৰু ইয়াত মই ওপৰত দুবাৰ দিম guide you into an untouched paradise where stress dissolves like footprints in the sand. Soft strums of the warm acoustic guitar blend with the gentle sound of the waves crashing against the shore. A serene melody weaves through the breeze. ইয়াৰ আগত মই অলপ গাঁঠি লৈছোঁ আপোনালোকক দেখুৱাম এই বস্তু এইখিনি বস্তু এয়া চাওক বাইদেউসকল মোৰ দহি গুঠাটো কমপ্লিট হ'ল এনেকুৱা হয় যদি আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগে তেতিয়াহ'লে লাইক আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব